নমস্কাৰ অনু একাডেমিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আলোচনা কৰিবলৈ আগবাঢ়িছো আসাম পলিটি অৰ্থাৎ অসমৰ ৰাজনীতি সম্পৰ্কে আমি মুঠ 10টা প্ৰশ্ন আলোচনা কৰিম এই ভিডিঅ'টোত আৰু এইকেইটা প্ৰশ্ন পূৰ্বে বিভিন্ন পৰীক্ষাত আহি গৈছে গতিকে আগন্তুক ADRE লগতে অসম পুলিচৰ বিভিন্ন পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই অধিক আমি 10টা প্ৰশ্ন যেহেতু আলোচনা কৰিম আপোনালোকে ভিডিঅ'টোৰ শেষত কমেন্ট কৰি জনাব যে 10টা প্ৰশ্ন আপোনালোকে কেইটা প্ৰশ্নৰ শুদ্ধকৈ কৰিবলৈ সক্ষম হ'ল গতিকে পলম নকৰি মূল বিষয়ৰ মাজলৈ আগবাঢ়ো আজিৰ আলোচনাৰ প্ৰথমটি প্ৰশ্ন How many districts Assam had before the independence অৰ্থাৎ স্বাধীনতাৰ পূৰ্বে অসমৰ কিমানখন জিলা আছিল অপচন A 11 অপচন B 12 অপচন C 13 অপচন D 14 আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন C 13 স্বাধীনতাৰ পূৰ্বে অসমত মুঠ 13খন জিলা আছিল আপোনালোকে কমেন্ট কৰি জনাবচোন অসমৰ বৰ্তমান জিলাৰ সংখ্যা কিমান দ্বিতীয় প্ৰশ্নলৈ আগবাঢ়িছো সাগৰ দেখিছা a widely read Assamese poetry book was authored by অৰ্থাৎ সাগৰ দেখিছা নামৰ এই কাব্য পুথিখনৰ লেখক কোন মই গোটেইসমূহ প্ৰশ্ন অসমীয়া অনুবাদ কৰা নাই মই সহজকৈ অসমীয়াত বুজাই যাবলৈ চেষ্টা কৰিছো আশা কৰিছো একো অসুবিধা নহয় সাগৰ দেখিছা এই কাব্য পুথিখনৰ লেখক কোন সুধিছে অপচন A নৱকান্ত বৰুৱা অপচন B দেৱকান্ত বৰুৱা অপচন C ভূপেন হাজৰিকা অপচন D বিষ্ণুপ্ৰসাদ ৰাভা আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন B দেৱকান্ত বৰুৱা সাগৰ দেখিছা নামৰ কাব্য পুথিখনৰ লেখক হৈছে দেৱকান্ত বৰুৱাক কলং পৰিয়া কবি নামেৰে জনা যায় আৰু তেওঁ হৈছে অসমৰ প্ৰথমজন ব্যক্তি যি ইণ্ডিয়ান নেচনেল কংগ্ৰেছৰ তেওঁ সভাপতিৰ পদ অলংকৃত কৰিছিল ইণ্ডিয়ান নেচনেল কংগ্ৰেছৰ তেওঁ সভাপতিৰ পদ অলংকৃত কৰা অসমৰ প্ৰথমজন ব্যক্তি মনত ৰাখিব পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো তৃতীয় প্ৰশ্ন How many ৰাজ্যসভা seats does Assam have অৰ্থাৎ অসমত কিমানখন ৰাজ্যসভাৰ আসন আছে ৰাজ্যসভাৰ আসন অসমত কিমান আছে সুধিছে অপচন A 7 অপচন B 6 অপচন C 8 অপচন D 9 আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন A 7 অসমত ৰাজ্যসভাৰ সিট আছে 7খন লোকসভাৰ আছে 14খন আৰু বিধানসভাৰ আছে 126খন মনত ৰাখিব পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো চতুৰ্থ প্ৰশ্ন পবিত্ৰ মাৰ্ঘেৰিটা the current minister of state in the Modi 3.0 cabinet from Assam was the editor of which magazine অৰ্থাৎ মোদী 3.0 কেবিনেটত ৰাজ্যিক মন্ত্ৰী হিচাপে স্থান লাভ কৰা অসমৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা অসমীয়া কোনখন আলোচনীৰ সম্পাদক আছিল অপচন A জিলমিল অপচন B প্ৰান্তিক অপচন C বিস্ময় হ'ব লাগিছিল অপচন D মায়া আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন D মায়া পবিত্ৰ মাৰ্ঘেৰিটা মায়া আলোচনীখনৰ তেওঁ সম্পাদক আছিল যিহেতু তেওঁ বৰ্তমান মোদী 3.0 কেবিনেটত তেওঁ স্থান লাভ কৰিছে ৰাজ্যিক মন্ত্ৰী হিচাপে গতিকে তেওঁৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ কথা পৰীক্ষাত আহিব পাৰে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো পঞ্চম প্ৰশ্ন Which book is authored by তৰুণ গগৈ অৰ্থাৎ তলত উল্লেখ কৰা কোনখন গ্ৰন্থ তৰুণ গগৈয়ে ৰচনা কৰিছিল অপচন A এটা সপোনৰ পমখেদি অপচন B ভিন্ন সময় অভিন্ন মত অপচন C সাগৰ দেখিছা অপচন D টাৰ্ণ এৰাউণ্ড লিডিং আসাম ফ্ৰম দ্য ফ্ৰণ্ট আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন D টাৰ্ণ এৰাউণ্ড লিডিং আসাম ফ্ৰম দ্য ফ্ৰণ্ট এই গ্ৰন্থখনৰ ৰচনা কৰিছিলে তৰুণ গগৈয়ে আমি তৰুণ গগৈ সন্দৰ্ভত যদি কেইটামান কথা চাওঁ তেওঁ হৈছে অসমৰ ত্ৰয়োদশ মুখ্যমন্ত্ৰী তেওঁ অসমৰ 13th চিফ মিনিষ্টাৰ লগতে তেওঁ আটাইতকৈ দীঘলীয়া সময়ৰ বাবে চিফ মিনিষ্টাৰ অৰ্থাৎ মুখ্যমন্ত্ৰী হৈ থকা ব্যক্তি তেওঁ 2001 চনৰ পৰা 2016 চনলৈকে তেওঁ অসমৰ মুখ্যমন্ত্ৰী পদত আছিলে আৰু তেওঁক 2021 চনত মৰণোত্তৰভাৱে পদ্মভূষণ সন্মান প্ৰদান কৰা হৈছে কেতিয়া 2021 চনত মৰণোত্তৰভাৱে আৰু তেওঁৰ মৃত্যু হৈছিলে 2020 চনত পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো 6 নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছো Which book is written by হিমন্ত বিশ্ব শৰ্মা
অৰ্থাৎ তলত উল্লেখ কৰা কোনখন কিতাপ হিমন্ত বিশ্ব শৰ্মাই ৰচনা কৰিছিল অপচন এ এটা সপোনৰ পমখেদি অপচন বি ভিন্ন সময় অভিন্ন মত অপচন সি সমাগত সময় অপচন ডি অল অফ দিস আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি অল অফ দিস এটা সপোনৰ পমখেদি ভিন্ন সময় অভিন্ন মত আৰু সমাগত সময় এই তিনিওখন গ্ৰন্থই ৰচনা কৰিছিলে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পৰীক্ষাত আহিব পাৰে যে হিমন্ত বিশ্ব শৰ্মা অসমৰ কিমানতম মুখ্যমন্ত্ৰী তেওঁ অসমৰ হৈছে পঞ্চদশ অৰ্থাৎ 15th চিফ মিনিষ্টাৰ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো 7 নম্বৰ প্ৰশ্ন হু ৱাজ 11th চিফ মিনিষ্টাৰ অফ আছাম অৰ্থাৎ অসমৰ একাদশ মুখ্যমন্ত্ৰী কোন আছিল অপচন এ পুলকেশ বৰুৱা অপচন বি অতুল বৰা অপচন সি প্ৰফুল্ল কুমাৰ মহন্ত অপচন ডি বৃন্দাবন গোস্বামী আৰু অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন সি প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল কুমাৰ মহন্ত অসমৰ একাদশ মুখ্যমন্ত্ৰী আছিলে আৰু তেওঁ কোনটো পলিটিকেল পাৰ্টিৰ লগত জড়িত তেওঁ অসম গণ পৰিষদ অৰ্থাৎ AGP পাৰ্টিৰ লগত তেওঁ জড়িত পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো 8 নম্বৰ প্ৰশ্ন When was the Assam Accord signed অৰ্থাৎ অসম চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল অপচন এ 14th August 1985 অপচন বি 16 August 1985 অপচন সি 15th August 1985 অপচন ডি 15 August 1987 আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি 1985 15 August 1985 চনৰ 15 আগষ্ট তাৰিখে অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো 9 নম্বৰ প্ৰশ্ন During the signing of the Assam Accord, who was the Prime Minister of India? ইয়াৰ আগৰ প্ৰশ্নটোত আমি গম পালো যে অসম চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল 1985 চনৰ 15 আগষ্টত আৰু আমাক এই প্ৰশ্নটোত সুধিছে যে অসম চুক্তি স্বাক্ষৰ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিলে অপচন এ ইন্দিৰা গান্ধী অপচন বি PV নৰসিংহা ৰাও অপচন সি মনমোহন সিং অপচন ডি ৰাজীৱ গান্ধী আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি ৰাজীৱ গান্ধী যেতিয়া অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে ৰাজীৱ গান্ধী পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো আজিৰ আলোচনাৰ একেবাৰে শেষৰটি প্ৰশ্ন Who was the first martyr of the Assam agitation অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ কোন আছিল সুধিছে অপচন এ খৰ্গেশ্বৰ তালুকদাৰ অপচন বি দিলীপ হুজুৰী অপচন সি শুক্ৰেশ্বৰ কলিতা অপচন ডি ৰঞ্জিত বৰপূজাৰী আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ খৰ্গেশ্বৰ তালুকদাৰ অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ হৈছে খৰ্গেশ্বৰ তালুকদাৰ আৰু তেওঁ আছিলে 22 বছৰীয়া এজন যুৱক আৰু কেতিয়াবা সুধিব পাৰে যে অসম এজিটেশ্যন কিমান সময়ত হৈছিলে বা কিমান চনত হৈছিলে 1979 ৰ পৰা 1985 লৈকে হৈছিলে আজিৰ আলোচনা ইমানতে সামৰিছো আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আসাম পলিটি অৰ্থাৎ অসমৰ ৰাজনীতি সম্পৰ্কে পূৰ্বে বিভিন্ন পৰীক্ষাত আহি যোৱা মুঠ 10টা প্ৰশ্ন আলোচনা কৰিলো আপোনালোকে ভিডিঅ'টো কেনে পাইছে কমেন্ট কৰি জনাবচোন লগতে এই 10টা প্ৰশ্ন আপোনালোকে কিমানটা প্ৰশ্ন শুদ্ধকৈ কৰিবলৈ সক্ষম হ'ল হেতু জনাব আৰু ভিডিঅ'টো যদি ভাল পাইছে অনুগ্ৰহ কৰি লাইক শেয়াৰ আৰু কমেন্ট কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ